নমস্কাৰ 10 পাস ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছো আগন্তুক আহি থকা গভৰ্ণমেণ্টৰ অন্তৰ্গত সকলোবোৰ পৰীক্ষা যেনে ADRE পৰীক্ষা ডিগ্ৰী লেভেলৰ পৰীক্ষা অসম আৰক্ষী SI পৰীক্ষা ইত্যাদি সকলোবোৰ পৰীক্ষাতে আহিব লগা কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আপোনালোকলৈ আকৌ লৈ আহিলো সেয়ে সকলো ভিডিঅটো স্কিপ নকৰাকৈ শেষ পৰ্যন্ত চাব আৰু শেষত কাৰ কিমান স্কোৰ হয় কমেণ্টত জনাব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিৰ ভিডিঅটোৰ প্ৰথমটো প্ৰশ্নত কি কৈছে চাওক Who was the founder of Pala dynasty? পাল বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? পাল বংশৰ প্ৰতিষ্ঠাপক কোন আছিল? ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ এ ব্ৰহ্মপাল। ব্ৰহ্মপাল আছিল পাল বংশৰ প্ৰতিষ্ঠাপক। Next question. The earliest historical dynasty of Assam was that of the অসমৰ আদিম ঐতিহাসিক বংশ আছিল। অসমৰ আদিম ঐতিহাসিক বংশ আছিল। ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ বি বৰ্মন বংশ অসমৰ আদিম ঐতিহাসিক বংশ আছিল বৰ্মন বংশ নেক্সট কোৱেশ্চন দ্য লাষ্ট ইণ্ডিপেণ্ডেণ্ট আহোম কিং ৱাজ আহোমৰ শেষজন স্বাধীন ৰজা কোন আছিল আহোমৰ শেষজন স্বাধীন ৰজা কোন আছিল ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ ডি পুৰন্দৰ সিংহ পুৰন্দৰ সিংহ আছিল আহোমসকলৰ শেষজন স্বাধীন ৰজা নেক্সট কোৱেশ্চন Lakshadweep consists of total how many island? Lakshadweep মুঠ কিমানটা দ্বীপেৰে গঠিত? Lakshadweep মুঠ কিমানটা দ্বীপেৰে গঠিত? ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ বি 36টা। Lakshadweep মুঠ 36টা দ্বীপেৰে গঠিত। Next question. Dudhwa National Park is located in which state of India? Dudhwa ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত? Dudhwa ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ সি উত্তৰ প্ৰদেশত দুধৱা ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত নেক্সট কুৱেশ্যন হুইচ কাণ্ট্ৰি ইণ্ডিয়া হেজ দ্য শ্বৰ্টেষ্ট বাউণ্ডেৰী কোনখন দেশৰ লগত ভাৰতৰ সীমা আটাইতকৈ চুটি কোনখন দেশৰ লগত ভাৰতৰ সীমা আটাইতকৈ চুটি ইয়াৰ উত্তৰটো হৈছে অপচন নম্বৰ বি আফগানিস্তান আফগানিস্তানৰ লগত ভাৰতৰ সীমা আটাইতকৈ চুটি নেক্সট কুৱেশ্যন হুইচ ষ্টেট অফ ইণ্ডিয়া ইজ নোন এজ দ্য ৰাইচ বাউল ভাৰতৰ কোনখন ৰাজ্য ভাতৰ বাটি বুলি জনা যায় ভাৰতৰ কোনখন ৰাজ্য ভাতৰ বাটি বুলি জনা যায় ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ ডি অন্ধ্ৰপ্ৰদেশক ভাৰতৰ ভাতৰ বাটি বুলি জনা যায় Next question. Ahmedabad is situated along the banks of which river? Ahmedabad কোনখন নদীৰ পাৰত অৱস্থিত? Ahmedabad কোনখন নদীৰ পাৰত অৱস্থিত? ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ ডি সাবৰমতী। সাবৰমতী নদীৰ পাৰত আহমেদাবাদ অৱস্থিত। Next question. Which is the largest stadium of India? ভাৰতৰ আটাইতকৈ ডাঙৰ ষ্টেডিয়াম কোনখন? ভাৰতৰ আটাইতকৈ ডাঙৰ ষ্টেডিয়াম কোনখন? ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ সি নৰেন্দ্ৰ মোদী ষ্টেডিয়াম নৰেন্দ্ৰ মোদী ষ্টেডিয়াম ভাৰতৰ আটাইতকৈ ডাঙৰ ষ্টেডিয়াম আৰু এই ষ্টেডিয়ামখন গুজৰাটত অৱস্থিত নেক্সট কুৱেশ্যন হুইচ এমং দ্য ফলোয়িং নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন লাডাখ তলৰ কোনখন ৰাষ্ট্ৰীয় উদ্যান লাডাখত অৱস্থিত তলৰ কোনখন ৰাষ্ট্ৰীয় উদ্যান লাডাখত অৱস্থিত ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ সি হেমিছ নেশ্যনেল পাৰ্ক হেমিছ ৰাষ্ট্ৰীয় উদ্যানখন লাডাখত অৱস্থিত ইম্পৰ্টেণ্ট কুৱেশ্যন সকলোৱে মনত ৰাখিব নেক্সট কুৱেশ্যন কণ্ডলা পৰ্ট দীনদয়াল পৰ্ট ইজ লোকেটেড ইন হুইচ অফ ইণ্ডিয়া কণ্ডলা বন্দৰ বা দীনদয়াল বন্দৰ ভাৰতৰ ক'ত অৱস্থিত কণ্ডলা বন্দৰ বা দীনদয়াল বন্দৰ ভাৰতৰ ক'ত অৱস্থিত ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ ডি গুজৰাটত কণ্ডলা বন্দৰ বা দীনদয়াল বন্দৰ অৱস্থিত Next question. Ajanta cave are located in which state of India? Ajanta গুহা ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত? Ajanta গুহা ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত? ইয়াৰ উত্তৰ হ'ব অপচন নম্বৰ বি মহাৰাষ্ট্ৰত অজন্তা গুহা অৱস্থিত Next question. Musi river is tributary of which of the following river? মুচি নদী তলৰ কোনটো নদীৰ উপনৈ? মুচি নদী তলৰ কোনটো নদীৰ উপনৈ
ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি কৃষ্ণা কৃষ্ণা নদী মুচি নদী কৃষ্ণা নদীৰ উপনৈ নেক্সট কুৱেশ্যন হুইচ কাণ্ট্ৰি ইজ দ্য হোষ্টেড ফৰ দ্য G20 ছামিট 2023 2023 চনৰ G20 শীৰ্ষ সন্মিলন ক'ত অনুষ্ঠিত হৈছিল 2023 চনৰ G20 শীৰ্ষ সন্মিলন ক'ত অনুষ্ঠিত হৈছিল ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ এ ইণ্ডিয়া ভাৰতত 2023 চনৰ G20 শীৰ্ষ সন্মিলন অনুষ্ঠিত হৈছিল নেক্সট কুৱেশ্যন Surat is situated on the banks of which river Surat কোনখন নদীৰ পাৰত অৱস্থিত Surat কোনখন নদীৰ পাৰত অৱস্থিত ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ বি তাপ্তি তাপ্তি নদীৰ পাৰত Surat অৱস্থিত নেক্সট কুৱেশ্যন Where is the headquarter of UNICEF organization located? UNICEF সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? UNICEF সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি নিউয়ৰ্ক। নিউয়ৰ্ক চহৰত UNICEF সংস্থাৰ মুখ্য কাৰ্যালয় অৱস্থিত। Next question. Which is among the following is seaport in Bangladesh country? তলৰ কোনটো বাংলাদেশৰ এটা সাগৰীয় বন্দৰ তলৰ কোনটো বাংলাদেশৰ এটা সাগৰীয় বন্দৰ ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ সি চিটাগং চিটাগং হৈছে বাংলাদেশৰ এটা সাগৰীয় বন্দৰ নেক্সট কোৱেশ্চন বাকাৰৱাল ট্ৰাইবছ are found in which state of India বাকাৰৱাল জনজাতি ভাৰতৰ কোনখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলত পোৱা যায় বাকাৰৱাল জনজাতি ভাৰতৰ কোনখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলত পোৱা যায় ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ বি জম্মু এণ্ড কাশ্মীৰ জম্মু আৰু কাশ্মীৰত বাকাৰৱাল জনজাতি পোৱা যায় নেক্সট কোৱেশ্চন which of the following is not tributary of the Indus river তলৰ কোনটো নদী সিন্ধু নদীৰ উপনৈ নহয় তলৰ কোনটো নদী সিন্ধু নদীৰ উপনৈ নহয় ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি লুনি লুনি নদী সিন্ধু নদীৰ উপনৈ নহয় নেক্সট কোৱেশ্চন দ্য নভেল অষ্টৰাগ ইজ অথৰ্ড বাই অষ্টৰাগ উপন্যাসখন কোনে ৰচনা কৰিছিল অষ্টৰাগ উপন্যাসখন কোনে ৰচনা কৰিছিল ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি হোমেন বৰগোহাঁই অষ্টৰাগ উপন্যাসখন ৰচনা কৰিছিল নেক্সট কুৱেশ্চন হু ৱাজ দ্য ফাৰ্ষ্ট এডিটৰ অফ জোনাকী জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল জোনাকীৰ প্ৰথম সম্পাদক কোন আছিল আমি সকলোৱে জানো ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ বি চন্দ্ৰকুমাৰ আগৰৱালা নেক্সট কুৱেশ্চন দ্য বুৰঞ্জী ৰিটেন বাই ৰতন কণ্ডলী এণ্ড অৰ্জুন দাস বৈৰাগী ৱাজ ৰতন কণ্ডলী আৰু অৰ্জুন দাস বৈৰাগীয়ে ৰচনা কৰা বুৰঞ্জীখন কি আছিল ৰতন কণ্ডলী আৰু অৰ্জুন দাস বৈৰাগীয়ে ৰচনা কৰা বুৰঞ্জীখনৰ নাম কি আছিল ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ এ ত্ৰিপুৰা বুৰঞ্জী ৰতন কণ্ডলী আৰু অৰ্জুন দাস বৈৰাগীয়ে ৰচনা কৰা বুৰঞ্জীখন ত্ৰিপুৰা বুৰঞ্জী আছিল ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সকলোৱে মনত ৰাখিব নেক্সট কুৱেশ্যন which of the following was the first অংকীয়া নাট written by শংকৰদেৱ শংকৰদেৱৰ প্ৰথম অংকীয়া নাট তলৰ কোনখন আছিল শংকৰদেৱৰ প্ৰথম অংকীয়া নাট তলৰ কোনখন আছিল ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ বি চিহ্নযাত্ৰা শংকৰদেৱৰ প্ৰথম অংকীয়া নাটখন চিহ্নযাত্ৰা আছিল নেক্সট কুৱেশ্যন which language was used by শংকৰদেৱ for composing অংকীয়া নাট অংকীয়া নাট ৰচনা কৰিবলৈ শংকৰদেৱে কোনটো ভাষা ব্যৱহাৰ কৰিছিল অংকীয়া নাট ৰচনা কৰিবলৈ শংকৰদেৱে কোনটো ভাষা ব্যৱহাৰ কৰিছিল ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ বি ব্ৰজাৱলী ভাষা শংকৰদেৱে অংকীয়া নাট ৰচনা কৰিবলৈ ব্যৱহাৰ কৰিছিল নেক্সট কুৱেশ্যন which of the following wildlife sanctuary located in ওদালগুৰি district ওদালগুৰি জিলাত তলৰ কোনখন বন্যপ্ৰাণী অভয়াৰণ্য অৱস্থিত ওদালগুৰি জিলাত তলৰ কোনখন বন্যপ্ৰাণী অভয়াৰণ্য অৱস্থিত ইম্পৰ্টেণ্ট কুৱেশ্যন সকলোৱে মনত ৰাখিব ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ বি বৰনদী বন্যপ্ৰাণী অভয়াৰণ্য ওদালগুৰি জিলাত অৱস্থিত নেক্সট কুৱেশ্যন বাই ওম ইজ ভাৰত ৰত্ন এৱাৰ্ডেড কাৰ দ্বাৰা ভাৰত ৰত্ন বঁটা প্ৰদান কৰা হয় কাৰ দ্বাৰা ভাৰত ৰত্ন বঁটা প্ৰদান কৰা হয়
ইয়াৰ উত্তৰটো অপশ্যন নম্বৰ চি প্ৰেচিডেণ্ট অৰ্থাৎ ৰাষ্ট্ৰপতিৰ দ্বাৰা ভাৰত ৰত্ন বঁটা প্ৰদান কৰা হয় নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট হোম মিনিষ্টাৰ অফ ইণ্ডিয়া ভাৰতৰ প্ৰথম গৃহমন্ত্ৰী কোন আছিল ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ এ চৰ্দাৰ বল্লভ ভাই পেটেল আছিল ভাৰতৰ প্ৰথম গৃহমন্ত্ৰী নেক্সট কুৱেশ্যন হু উইল বি কনফাৰ্ড উইথ 2023 বিষ্ণু ৰাভা এৱাৰ্ড 2023 বৰ্ষৰ বিষ্ণু ৰাভা বঁটা কাক প্ৰদান কৰা হৈছিল 2023 বৰ্ষৰ বিষ্ণু ৰাভা বঁটা কাক প্ৰদান কৰা হৈছিল ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি বোথ এ এণ্ড বি অৰ্থাৎ অজিত সিল আৰু গোপাল কৃষ্ণ গোস্বামীক 2023 বৰ্ষৰ বিষ্ণু ৰাভা বঁটা প্ৰদান কৰা হৈছিল নেক্সট কুৱেশ্যন দ্য কেপিটেল অফ ইজিপ্তৰ ৰাজধানী হৈছে ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ চি কাইৰো ইজিপ্তৰ ৰাজধানী হৈছে কাইৰো আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন হৈছে দ্য কেপিটেল অফ জাৰ্মানীৰ ৰাজধানী হৈছে ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ বি বাৰ্লিন জাৰ্মানীৰ ৰাজধানী হৈছে বাৰ্লিন ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যদি আপোনালোকে ভিডিঅ'বোৰ চাই ভাল পায় তেনে আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব ধন্যবাদ